নঙলাৰ মুখৰতে হেপাহ ৰঙালী বিহু আৰু সমগ্ৰ ৰাজ্যতে সাজ হৈছে ৰঙালী বিহু আদৰিব পাৰে। আৰু এইবাৰ চৰকাৰে বিশেষ ব্যৱস্থা লৈছে যে ৰঙালী বিহুটো বিশ্বদৰবাৰত প্ৰতিষ্ঠিত কৰিব পাৰে। তাৰ বাবে গিনিজ বুকৰ ৰেকৰ্ডৰ কাৰণে 10,000 নাচনী নাচিব এই ৰঙালী বিহুত। ক'ব লাগিব 10,000 বিহু তাৰ এটা ব্যতিক্ৰম ৰেকৰ্ড হ'ব যোৰহাটত। বিশেষকৈ এই বিহুৰ বাবে প্ৰায় 3,000 পৰা কপৌফুল যোগান ধৰিব যোৰহাটৰ মিঠু গগৈ। আৰু তেখেতৰ এই বাৰীত আমি উপস্থিত আছোঁ আৰু তেখেতৰ বাৰীৰ পৰাই আছে যি 8,500 বিধ কপৌফুল আছে, সেই কপৌফুলৰ পৰা প্ৰায় 3,000 ফুল তেওঁ যোগান ধৰিব চৰকাৰক। প্ৰথমতে আপোনাক অভিনন্দন জনাইছোঁ, বিশেষকৈ এক ডাঙৰ ৰেকৰ্ড ক'ব লাগিব আপোনাৰ ঘৰত 8,500 বিধ কপৌফুল আছে আৰু তাৰে এবাৰ 3,000 পৰা চৰকাৰৰ ঘৰলৈ আপুনি অনুদান দিব, কেনেকুৱা লাগিছে? নমস্কাৰ, প্ৰথমতে মই ND24লৈ আমাৰ পৰিয়ালৰ তৰফৰ পৰা ৰঙালী বিহু শুভেচ্ছা জনাইছোঁ। হয়, অতিকৈ মই উৎফুল্লিত হৈছোঁ, খুব ভাল লাগিছে। কিন্তু মই কোনোদিন ভবা নাছিলোঁ এনেকৈ কৰি যে মই 2013 চনৰ পৰা যি ফুলৰ কাম আৰম্ভ কৰিছিলোঁ এনেকৈ কৰি যে মই এটা বিশ্ব ৰেকৰ্ডৰ সময়ত মই যে ফুল তাত যোগান ধৰিব পাৰিম এইটো মই সপোনতো ভবা নাছিলোঁ। এই ফুল যোগান ধৰিবলৈ পাই মই নিজকে ধন্যবাদ জনাইছোঁ। দেখা গৈছে যে এইবাৰ যিহেতু ফাগুন মাহৰ বৰষুণ নাছিলে, যাৰ ফলত এবাৰ প্ৰাকৃতিকভাৱে যি কপৌফুল, বিশেষকৈ আপুনি কপৌফুল প্ৰাকৃতিকভাৱে আছে, কিছু হাইব্ৰিডো আছে, যথেষ্ট ফুলৰ যি আগমন আছিলে শেহতীয়া হৈছে, তাৰ কাৰণটো পুৰিত কাৰণ কি? হয়, মোৰ যোৱা বছৰ বা তাৰ আগৰ বছৰতকৈ এইবাৰ ফুলৰ সংখ্যাটো যথেষ্ট কম। তাৰ মূলতঃ কাৰণ হ'ল প্ৰকৃতিৰ পৰিৱৰ্তন। প্ৰকৃতিৰ পৰিৱৰ্তন হোৱাৰ লগে লগে এইবাৰ ফুলৰ যিটো সংখ্যা সেই সংখ্যাটো কমি গ'ল, কিয়নো ফাগুন বা চ'ত মাহত ইহঁতে বৰষুণ পাব লাগে, প্ৰাকৃতিকভাৱে যিটো বৰষুণ পাব লাগে, বৰষুণ নেপালে অতিকৈ খৰাং বতৰৰ কাৰণে কি হৈছে, এবাৰ অৰ্কিডৰ সংখ্যাটো কমি গ'ল আৰু যথেষ্ট গছ এবাৰ অৰ্কিডৰ মৰি গ'ল। কিন্তু শেহতীয়াকৈ এই যি বৰষুণ পালে, এই বৰষুণ পাই কিন্তু এই অৰণ্যখন, আমাৰ কপৌফুলৰ অৰণ্যখন কিছু জীপাল হৈ উঠিছে। এইবাৰ কিমান দিয়া হ'ব কপৌফুল? এইবাৰ মই চৰকাৰীভাৱেতো 3,000 দিম, তাৰোপৰি লোকেলিও আৰু ডিমাণ্ড আছে কপৌফুলৰ। এইবাৰ লোকেলিভাৱেও আমাৰ কমচে 1,000-1,500 কপৌফুল অৰ্ডাৰ আছে ইতিমধ্যে তেখেতসকলেও নিবলৈ আহিব বিহুৰ কাৰণে। এই গোটেই ব্যৱস্থাটো আছে যি আপুনি কপৌফুল যোগান ধৰিব, 3,000 পৰা কপৌফুল যোগান ধৰিব, বিশেষকৈ আপোনাৰ মুখ্যমন্ত্ৰীৰ যি কোষ আছে তেখেতে যোগাযোগ কৰিছে নে বেলেগে কোনো যোগাযোগ কৰিছে? হয়, মই প্ৰথমতে যোৰহাট জিলা কৃষি বিষয়া কাৰ্যালয় তেখেতসকলে মোৰ লগত যোগাযোগ কৰিছিলে। গোটেই যোগাযোগ ব্যৱস্থাটো কৰি শেহতীয়াভাৱে এতিয়া গুৱাহাটীৰ মুখ্যমন্ত্ৰী কোষৰ পৰা এতিয়া যোগাযোগ চলি আছে। আপোনাৰ বৰ্তমান বাৰীত কিমান পা কপৌফুল আছে আৰু কিমান পা ধৰক এইবাৰ কি কি বৰধৰ প্ৰজাতি আছে? ইয়াত মোৰ প্ৰায় আছে 280টামান প্ৰজাতি আছে। তাৰ ভিতৰতে মই যিটো জাতীয় ফুল কপৌফুলটো মই বিশেষভাৱে ইয়াত সংৰক্ষণ কৰি ৰাখিছোঁ। বাকীবিলাক আপোনাৰ হাইব্ৰিডকে ধৰি প্ৰায় মানে 280 বা 300 প্ৰজাতি আছে, যদিও ইয়াত মানে ৰিংকো ষ্টাইলিছ আছে, ডেণ্ডোৰিয়াম ছনিয়া আছে, ডিপছনি আছে, তেনেকৈ কৰি পানি যিমানখিনি নাম আছে সকলোখিনি মই ল'ব নোৱাৰোঁ। গতিকে প্ৰায় 280টাতকৈ অধিক প্ৰজাতি বৰ্তমান সংযোজন হৈছে ইয়াত অৰ্কিড। আৰু 800-500 জোপা আছে? 8,500 জোপা আমাৰ যিটো জাতীয় কপৌফুল ৰিংকো ষ্টাইলিছ ঋতুচা ষ্টেট ফ্লাৱাৰ, সেইটো প্ৰায় 8,500 জোপাতকৈও অধিক আছে। হয়, বিশেষকৈ চৰকাৰৰ যি এবাৰ বিহুক লৈ পিনি যি গিনিজ বুকৰ ৰেকৰ্ড, তাৰ আপুনি অংশগ্ৰহণ এটা অংশীদাৰে হৈছে, যথেষ্ট উৎফুল্লিত থাকে। হয়, মই তাৰ বাবে উৎফুল্লিত আৰু মই ইমান এইখিনি যে মই যোগান ধৰিব পাৰিম, যোগান ধৰাটোৱে মোৰ এটা যোগাত্মক আৰু ই এটা মানে মোক মানসিক আৰু শাৰীৰিকভাৱে বহুত উৎসাহিত কৰি তুলিছে। যদিও মই শাৰীৰিকভাৱে বৰ্তমান অক্ষম, মোৰ ভৰি এটা এক্সিডেণ্ট হৈ ভাগিছিলে, কিন্তু এই যে ফুলখিনি যোগান ধৰিবলৈ পাই মই কিন্তু অক্ষমতাটো মোৰ দূৰ হৈ গৈছে। ধন্যবাদ। এয়া আছিল যোৰহাটৰ কিতাপৰ ৰঙাজনৰ মিঠু গগৈ আৰু ক'ব লাগিব যে 8,500 জোপা কপৌফুল আৰু প্ৰায় 850 বিভিন্ন প্ৰকাৰৰ কপৌফুলৰ যি বাগিচা, গিনিজ বুকৰ ৰেকৰ্ড 10,000 নাচনী যি ৰেকৰ্ড হ'ব, তাৰ লগতে যোৰহাটৰ এক ৰেকৰ্ড বুলি ক'ব লাগিব মিঠুগুৰিৰ যি ৰেকৰ্ড, কাৰণ 3,000 পৰা কপৌফুল দিয়া এজন ব্যক্তিৰে সম্ভৱ নহয়, কাৰণ সেয়া সম্ভৱ কৰি দেখুৱাইছে যোৰহাটৰ ৰঙাজনৰ মিঠু গগৈ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।